আপুনি যদি নতুনকৈ এখন দোকান দিব বিচাৰে তেন্তে পাব পঞ্চাছ হাজাৰ টকা আৰু যদিহে আপোনাৰ আগৰ পৰা এখন দোকান আছে এতিয়া সেই দোকানখনকে অকণমান ডাঙৰ কৰিব বিচাৰে তেন্তে আপুনি পাব দহ লাখ টকা প্ৰিয় বন্ধুসকল আপুনি যদি এটা সৰুকৈ ব্যৱসায় কৰিব বিচাৰে নতুবা আপোনাৰ আগৰ পৰাই এটা ব্যৱসায় আছে এতিয়া ব্যৱসায়টো আপগ্ৰেড কৰিব বিচাৰে তাৰ বাবে আপোনাক কিছু টকাৰ প্ৰয়োজন তেন্তে আপুনি মুদ্ৰা লোন এপ্লাই কৰক কাৰণ ভাৰত চৰকাৰৰ মুদ্ৰা লোন আঁচনিৰ জৰিয়তে যদিহে আপুনি লোন লয় তেন্তে বেংকক কোনো চিকিউৰিটি অৰ্থাৎ কোনো ধৰণৰ সম্পত্তিৰ বন্ধুকী থ'ব নালাগে আৰু আটাইতকৈ ভাল কথাটো হ'ল যে এতিয়া আপুনি বেংকত গৈ সময় নষ্ট কৰিব একদম নালাগে ঘৰত বহিয়েই কেৱল মোবাইলৰ জৰিয়তে আপুনি বিচৰা এমাউণ্টৰ লোন এপ্ৰুভ কৰিব পাৰিব তেন্তে প্ৰিয় বন্ধুসকল ভিডিঅ'টো লাইক কৰি দিয়ক আৰু আপোনাৰ বন্ধু বা বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিয়ক মুদ্ৰা লোন আঁচনিৰ জৰিয়তে প্ৰদান কৰা বিশেষ তিনিটা লোন আঁচনি হ'ল শিশু কিশোৰ আৰু তৰুণ পঞ্চাছ হাজাৰ টকালৈ লোন পাব শিশু আঁচনিৰ জৰিয়তে যদি নতুন ষ্টাৰ্টআপ আপুনি কৰিব বিচাৰে আৰু পঞ্চাছ হাজাৰৰ পৰা পাঁচ লাখ টকা লোন পাব একজিষ্টিক ব্যৱসায়ীসকলে যদি নিজৰ ব্যৱসায়টো আপগ্ৰেড কৰিব বিচাৰে আৰু দহ লাখ টকাৰ লোন পাব তৰুণ আঁচনিৰ জৰিয়তে ব্যৱসায়ৰ নতুন নতুন আউটলেট স্থাপন কৰাৰ বাবে প্ৰিয় বন্ধুসকল এতিয়া আপুনি অলপমান মনোযোগ দি চাব কি পদ্ধতিত আপুনি এই লোন এপ্লাই কৰিব লাগিব কাৰণ ইয়াৰ এটা সৰু ষ্টেপো যদি আপুনি মিছ কৰি দিয়ে লোন কিন্তু ৰিজেক্ট হ'ব আপুনি যদি এই লোন ল'ব বিচাৰে তেন্তে আপোনাৰ গুগল ক্ৰমত গৈ টাইপ কৰিব জন ছামৰ্থ তাতে প্ৰথমতে আপোনাৰ এনেধৰণে এটা চৰকাৰী প'ৰ্টেল ওলাব তাতে আপুনি ক্লিক কৰি দিব তেতিয়াই আপোনাৰ মোবাইলত খোল খাই যাব নেশ্যনেল প'ৰ্টেল ফৰ ক্ৰেডিট লিংক গভাৰ্মেণ্ট স্কীমছ তাতে আপুনি দেখিবলৈ পাব গভৰ্ণমেণ্ট লোনৰ স্কীমসমূহ প্ৰথমতে দেখিবলৈ পাইছে এডুকেশ্যন লোন তাৰপিছত আছে এগ্ৰী লোন কিষাণ ক্ৰেডিট কাৰ্ড তাৰপিছতে তলত দেখিবলৈ পাব এগ্ৰী ইনফ্ৰাষ্ট্ৰাকচাৰ লোন বিজনেছ এক্টিভিটি লোন আৰু লিভলিহুড লোন এই আটাইবোৰ কেটেগৰীৰ ভিতৰত আপুনি এটা কেটেগৰী চিলেক্ট কৰিব লাগিব আপুনি কোনটো কেটেগৰী লোন ল'ব বিচাৰিছে সেই কেটেগৰী লোনটো আপুনি চিলেক্ট কৰিব যিহেতুকে আমি বিজনেছ এক্টিভিটিৰ লোন ল'ম সেইকাৰণে আমি বিজনেছ এক্টিভিটি লোনত চিলেক্ট কৰি চেক এলিজিবিলিটিত ক্লিক কৰি দিম তেতিয়া আপুনি এনেধৰণে অপশ্যন দেখিবলৈ পাব লোন ফৰ হেণ্ডলুম ৱেফেয়াৰ লোন ফৰ মেনুৱেল স্কেভেঞ্জাৰ লোন ফৰ ষ্টিট ভেণ্ডাৰছ আৰু নতুবা আদাৰ বিজনেছ লোন আৰু যিহেতুকে আমি অন্য বিজনেছ লোন ল'ব বিচাৰিছোঁ সেইকাৰণে আমি আদাৰ বিজনেছ লোনতকৈ ক্লিক কৰি দিম তেতিয়া আপোনাৰ পৰা কিছুমান ইনফৰ্মেশ্যন বিচাৰিব এই ইনফৰ্মেশ্যনখিনি আপুনি সুন্দৰকৈ ফিল আপ কৰিব লাগিব যেনে চিলেক্ট টাইপ অফ বিজনেছ এক্টিভিটি ইউ আৰ ডুইং অৰ পপ'জ টু ডু যদি আপুনি নতুন বিজনেছ কৰিব বিচাৰিছে তেনেহ'লে নিউ চিলেক্ট কৰিব নতুবা আপোনাৰ যদি আগৰ পৰা এটা ব্যৱসায় আছে তেনেহ'লে একজিষ্টিঙত চিলেক্ট কৰিব তাৰপিছত আছে হেভ ইউ পাছ ক্লাছ এইট যদি আপুনি অষ্টম শ্ৰেণী পাছ কৰিছে তেনেহ'লে ই এছত ক্লিক কৰিব যদি নাই কৰা তেনেহ'লে নোট ক্লিক কৰিব তাৰপিছত আছে হেভ ইউ আণ্ডাৰগ্ৰাউণ্ড ই ডি পি ট্ৰেইনিং আপুনি যদি ই ডি পি ট্ৰেইনিং এণ্টাৰপ্ৰেনিয়ৰ ডেভলপমেণ্ট প্ৰগ্ৰেম যদি কৰিছে তেন্তে হ'লে আপুনি ই এছ টিপিব আৰু যদি নাই কৰা তেন্তে হ'লে নোট দিব চিলেক্ট নেচাৰ অফ ইয়ৰ বিজনেচ আপোনাৰ বিজনেছটো কি মেনুফেক্সাৰিং বিজনেছ হয়নে বিজনেছ ফৰ ছাৰ্ভিচ হয়নে ট্ৰেডিং হয় যিটোৱেই হয় আপুনি চিলেক্ট কৰি দিব তাৰপিছতে আছে চিলেক্ট ইয়ৰ জেণ্ডাৰ আপুনি যদি মেল হয় তেনেহ'লে মেল ক্লিক কৰিব ফিমেল হ'লে ফিমেলত ক্লিক কৰিব নতুবা যদি আডাৰ্ছ হয় তেনেহ'লে আদাৰ ক্লিক কৰিব তাৰপিছতে আছে চিলেক্ট ইয়ৰ ছ'চিয়েল কেটেগৰী যদি আপুনি জেনেৰেল কেটেগৰীত জেনেৰেলত ক্লিক কৰিব অ' বি চি হ'লে অ' বি চিত ক্লিক কৰিব এছ চি বা এছ টিত ক্লিক কৰিব যদি এছ টি এছ চিত হয় নতুবা যদি মাইনৰিটিত হয় মাইনৰিটি কমিউনিটিত ক্লিক কৰিব আৰ ইউ এ ছাৰ্ভিচমেন অ'ৰ ফিজিকেলি হেণ্ডিকেপ যদি হয় ই এছ দিব যদি নহয় ন' দিব তাৰপিছতে ভাৰতৰ কিছুমান বিশেষ ৰাজ্য মুদ্ৰালোত প্ৰাধান্য দিয়া হৈছে সেইকেইখন ৰাজ্যত যদি আপুনি পৰে তেন্তে আপুনি ই এছত ক্লিক কৰিব লাগিব আৰু যিহেতুকে নৰ্থ ইষ্ট ৰিজনক স্পেচিয়েল কেটেগৰীত ৰখা হৈছে সেইকাৰণে আপুনি ই এছত ক্লিক কৰিব তাৰপিছত তলত দেখিবলৈ পাব চিলেক্ট ইয়'ৰ ল'কেশ্যন আপুনি যদি চহৰৰ পৰা বিলং কৰে তেন্তে আৰ্বানত ক্লিক কৰিব নতুবা যদি আপুনি গাঁৱত থাকে তেন্তে ৰুৰেলত ক্লিক কৰিব তাৰপিছত যাব চিলেক্ট টাইপ অফ এপ্লিকেণ্ট অ'ৰ বেনিফিচিয়াৰী আপুনি যদি ইণ্ডিভিজুৱেলী ব্যৱসায় কৰিবলৈ লোন ল'ব বিচাৰিছে তেনেহ'লে ইণ্ডিভিজুৱেলত ক্লিক কৰিব নতুবা পাৰ্টনাৰশ্বিপত যদি ব্যৱসায় কৰিব বিচাৰিছে তেনেহ'লে নন ইণ্ডিভিজুৱেলত ক্লিক কৰিব এতিয়া অলপ মনোযোগ দিব এতিয়া আপুনি এণ্টাৰ কৰিব লাগিব এষ্টিমেটেড প্ৰজেক্ট কষ্ট আপুনি যিটো ব্যৱসায় কৰিব ব্যৱসায়টোত আপোনাক মূলধন কিমান প্ৰয়োজন হ'ব সেইটো আপুনি ইয়াতে বঢ়োৱাব লাগিব ধৰি ল'লেও আপোনাক ব্যৱসায়টো কৰিবৰ কাৰণে দুই লাখ টকা লাগিব সেইটো আপুনি ইয়াতে বহুৱাই দিব তাৰপিছত বহুৱাব লাগিব এণ্টাৰ দ্য এমাউণ্ট ইউ প্লেন টু ইনভেষ্ট ফ্ৰম ইউৰ অ'ন চ'ৰ্চ অৰ্থাৎ মাৰ্জিন আপুনি কিমান মাৰ্জিন বহুৱাব পাৰিব এতিয়া মই ধৰি লৈছোঁ আপুনি দহ হাজাৰ টকা আপুনি নিজাকৈ ইনভেষ্ট কৰিব এতিয়া চৰকাৰে গম পাই যাব যে আপোনাক বিজনেচটো কৰিবলৈ মূলধন অৰ্থাৎ কেপিটেল লাগে দুই লাখ টকা নিজাকৈ ইনভেষ্ট কৰিব দহ হাজাৰ টকা অৰ্থাৎ আপোনাক লোনৰ প্ৰয়োজন এক লাখ নব্বৈ হাজাৰ টকা এতিয়া আপুনি কি আঁচনিৰ জৰিয়তে এই এক লাখ নব্বৈ হাজাৰ টকাৰ লোন পাব সেয়া জানিবলৈ কেলকুলেট এলিজিবিলিটিত ক্লিক কৰি দিব এতিয়া আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে প্ৰধানমন্ত্ৰী মুদ্রা যোজনাৰ জৰিয়তে এক লাখ নব্বৈ হাজাৰ টকাৰ বিজনেছ লোন পাব আৰু মান্থলি ই এম আই আপোনালোকে পে' কৰিব লাগিব মাত্র চাৰি হাজাৰ চল্লিছ টকা তাকো পাঁচ বছৰলৈকে এতিয়া আপুনি যদি এই লোনটো লোৱাৰ বাবে ইণ্টাৰেষ্টেড তেন্তে লগ ইন টু এপ্লাইত ক্লিক কৰি দিব এতিয়া আপুনি মোবাইল নাম্বাৰৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ইয়াতে মোবাইল নম্বৰটো বহুৱাই দিব তলত থকা কেপচা ক'ডটো ইয়াতে বহুৱাই আপুনি এই বক্সটোত ক্লিক কৰি গেট অ' টি পিত ক্লিক কৰি দিয়ক তাৰপিছত আপুনি প্ৰাইভেচি পলিচি টাৰ্মছ এণ্ড কণ্ডিশ্যন এণ্ড ডিছক্লেমাৰখিনি ধুনীয়াকৈ পঢ়ি ল'ব স্ক'ল ডাউন কৰি কৰি তললৈ গৈ সকলোখিনি পঢ়া হোৱাৰ পিছত আপুনি নেক্সট মাৰি এই বক্সটোত ক্লিক কৰি আপুনি এগ্ৰী কৰি দিব তাৰপিছত আপুনি ইমেইল ভেৰিফিকেশ্যন কৰিব লাগিব ইয়াতে আপোনাৰ ইমেইল আইডিটো বহুৱাই তলত ভেৰিফাই ইমেইল ভাই অ' টি পিত আপুনি ক্লিক কৰি দিব তাৰপিছত আপোনাৰ ইমেইলত এটা অ টি পি আহিব এই অ' টি পিটো আপুনি ইয়াতে বহুৱাই ছাবমিট অ' টি পিত আপুনি ক্লিক কৰি দিব তাৰপিছত আপুনি এটা ষ্ট্ৰং পাছৱৰ্ড ছেট কৰিব লাগিব ইয়াতে আপোনাৰ ষোল্লটা কেৰেক্টাৰৰ ভিতৰত এটা পাছৱৰ্ড বহুৱাব তাৰপিছত ছেম পাছৱৰ্ড আপুনি তলতো বহুৱাই স্পষ্টিত কৰি দিব এতিয়া আপুনি আপোনাৰ আধাৰ কাৰ্ড ইনকাম টেক্স উদ্যম বিজনেচ চেক আৰু আদাৰ কনচেন এইখিনি আপুনি ছাবমিট কৰিব লাগিব তাৰ বাবে আপুনি একো কৰিব নালাগে আপোনালোকে নেক্সট নেক্সট কৰি কৰি যাই থাকিব নেক্সট কৰিলে আপোনাৰ গ্ৰীণ গ্ৰীণ কালাৰ হৈ যাব তাৰপিছত আপুনি যিব বিচাৰে পঢ়িও ল'ব পাৰে কিন্তু নপঢ়িলেও আপোনালোকে নেক্সট নেক্সট কৰি যাব ইয়াৰ পিছত নেক্সট ষ্টেপটো হৈছে আপোনাৰ আইডেণ্টি ভেৰিফিকেশ্যন আইডেণ্টিফিকেশ্যন প্ৰথমতে আছে পেন কাৰ্ড ভেৰিফিকেশ্যন আপোনাৰ ইয়াতে পেন কাৰ্ড নাম্বাৰটো বহুৱাই দিব বহুৱাই এইফালৰ বক্সত আপোনাৰ ডেট অফ বাৰ্থটো বহুৱাই দিব ইয়াৰ পিছতে আপোনালোকে আইডেণ্টিটিৰ বাবে আধাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰিব লাগিব ইয়াৰ তিনিটা প্ৰচেছ আছে যিকোনো এটা প্ৰচেছ মানি চলিলেই হ'ল যেনে আধাৰ নাম্বাৰ আপুনি ডাইৰেক্ট বহুৱাই দিব পাৰে নতুবা আধাৰ ভাৰ্চুৱেলি কৰিব পাৰে নতুবা আধাৰ কাৰ্ডখন আপোনালোকে ডাইৰেক্ট আপলোড কৰি দিলে হ'ল ইয়াতে আমি আধাৰ কাৰ্ড নাম্বাৰ বহুৱাই দিছোঁ নাম্বাৰ বহুত এনেকৈ আপোনালোকৰ ডিটেইল খিনি ইয়াতে প্ৰচিড কৰি দিব তাৰপিছত বন্ধুসকল আপোনালোকে যিখন পেন কাৰ্ডৰ ডিটেইল ইয়াতে প্ৰভাইড কৰিছিলে তাৰ নামত জি এছ টিৰ একাউণ্ট আছেনে নাই তাৰে শ্ব' কৰিব যদি আপোনালোকৰ জি এছ টি একাউণ্ট নাছিল তেনেহ'লে আপোনালোকে কিয় নাছিল তাৰ ৰিজনটো দিব লাগিব ইয়াৰে ভিতৰত আপোনালোকে যিটো ৰিজন হয় সেইটো বাছি ল'ব তাৰপিছত তাতে ক্লিক কৰি দিব মই ইয়াতে জি এছ টি ইজ নট এপ্লিকেবল টু মাই প্ৰডাক্ট এণ্ড চাৰ্ভিচত ক্লিক কৰিম যিহেতুকে মোৰ জি এছ টিৰ কোনো প্ৰয়োজন নাই এই ষ্টেপটো কমপ্লিট হোৱাৰ পিছত আপোনাৰ বিজনেছ ডিটেইল ইয়াতে প্ৰভাইড কৰিব লাগিব প্ৰথমতে আছে নেম অফ বিজনেছ অৰ্থাৎ আপোনাৰ দোকানখনৰ নামটো ইয়াতে আপুনি চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনাৰ আছে ডেট অফ ইনকৰ্পৰেচন অৰ্থাৎ আপোনাৰ ব্যৱসায়টো কেতিয়া ষ্টাৰ্ট কৰিছিলে সেই ডেটটো আপুনি ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত আছে কনষ্টিটিউচন কনষ্টিটিউচনত আপুনি চিলেক্ট কৰিব লাগিব আপুনি আপোনাৰ ব্যৱসায়টো ইণ্ডিভিজুৱেলী কৰিব নে পাৰ্টনাৰশ্বিপত কৰিব যদি পাৰ্টনাৰশ্বিপত কৰে পাৰ্টনাৰশ্বিপত দিব ইণ্ডিভিজুৱেলী কৰিলে ইণ্ডিভিজুৱেলত দিব তাৰপিছত আছে ষ্টেট অৰ্থাৎ আপোনাৰ ৰাজ্যখন চিলেক্ট কৰিব ৰাজ্য চিলেক্ট কৰাৰ পিছত আপুনি চিটি চিলেক্ট কৰিব লাগিব চিটি চিলেক্ট কৰি আপোনাৰ পেন কাৰ্ডৰ নাম্বাৰটো বহুৱাই ইয়াতে নাম্বাৰ অফ কাষ্টমাৰ আপুনি ইয়াতে ফিল আপ কৰিব লাগিব অৰ্থাৎ আপোনাৰ ব্যৱসায়টোত কিমান কাষ্টমাৰ আহে সেইটো তাৰ এটা আপুনি নাম্বাৰ ইষ্টিমেটেড নাম্বাৰ বহুৱাই তাৰপিছত আছে হায়েষ্ট চেলছ টু ওৱান কাষ্টমাৰ অৰ্থাৎ আপুনি এটা কাষ্টমাৰক এতিয়ালৈ কিমান চেল কৰিছে এনেই হায়েষ্ট এটা নাই এমাউণ্ট আপুনি লিখি দিয়ক তাৰপিছত আপুনি যদি একজিষ্টিং ব্যৱসায়ী হয় তেন্তে মান্থলি চেলছ অফ লাষ্ট টুৱেলভ মান্থৰ আপুনি ডিটেইল দিব লাগিব ইয়াতে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে' এনেকৈ আপোনাৰ লিষ্ট দিয়া আছে আপোনালোকে এটা এষ্টিমেটেড আপোনালোকে ভাবিবলৈ ইয়াতে নাম্বাৰ বহুৱাই আপুনি ক্লিক কৰি দিব তাৰপিছত প্ৰচিড কৰি দিব তাৰপিছত ষ্টেপটো হৈছে বেংক একাউণ্ট ডিটেইলছ ছাবমিট অৰ্থাৎ আপুনি যিটো বেংকৰ একাউণ্টত এই লোনটো ল'ব বিচাৰিছে সেই বেংকৰ একাউণ্টটোৰ ডিটেইল আপুনি ছাবমিট কৰিব লাগিব বেংক একাউণ্ট ডিটেইল প্ৰভাইড আপুনি দুই ধৰণে কৰিব পাৰিব প্ৰথমটো হৈছে আপলোড বেংক ষ্টেটমেণ্ট ইয়াতে আপুনি ণ্টৰ বেংকৰ ডিটেইল আপুনি পি ডি এফ ফৰ্মত ইয়াতে আপলোড কৰিব পাৰিব নতুবা ছেকেণ্ড পদ্ধতি হৈছে ভেৰিফাই একাউণ্ট আপোনালোকে চিম্প্লি ভেৰিফাই একাউণ্টটোত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে প্ৰভাইড কৰিব একাউণ্ট হোল্ডাৰ নেমটো তাৰপিছত আছে একাউণ্ট চিঞ্জ আপোনাৰ একাউণ্টটো কেতিয়া খুলিছিলে তাৰ ডেটটো চিলেক্ট কৰি দিব ইয়াৰ পিছত আপুনি বেংক একাউণ্ট নাম্বাৰটো লিখিব আৰু তাৰ তলত আকৌ বেংক একাউণ্ট নাম্বাৰটো আকৌ এবাৰ কনফাৰ্ম কৰি দিব তাৰপিছত চিলেক্ট কৰিব আপোনাৰ একাউণ্টটো কি ছেভিং যদি ছেভিং হয় ছেভিঙত ক্লিক কৰিব তাৰপিছত আই এ পি চি ক'ডটো ধুনীয়াকৈ বহুৱাই ভেৰিফাই কৰি দিব সেইখিনি ভেৰিফাই হোৱাৰ পিছত আপোনাৰ বিজনেছ ডিটেইল ইয়াতে প্ৰভাইড কৰিব লাগিব প্ৰথমতে আছে নাম্বাৰ অফ এমপ্লয়ী আৰু ৱৰ্কাৰ কিমান এমপ্লয়ী বা ৱৰ্কাৰে আপোনাৰ ব্যৱসায়টোত কাম কৰে সেইটো আপুনি বাছি ল'ব তাৰপিছত অপেনিং চিনছ আপোনাৰ ব্যৱসায়টো কেতিয়া আৰম্ভ কৰিছিলে তাৰ বছৰটো আৰু মান্থটো আপুনি ইয়াতে চিলেক্ট কৰি বহুৱাই যাতে আপুনি প্ৰভাইড কৰিব লাগিব আপোনাৰ বিজনেছ এড্ৰেছ পিমেচেছ নেম লেণ্ডমাৰ্ক ষ্টেট ডিষ্ট্ৰিক্ট চাব ডিষ্ট্ৰিক্ট ভিলেজ ব্লক পিনক'ড সকলো সুন্দৰকৈ বহুৱাব তাৰপিছত আপুনি তললৈ যাব তলত আপুনি দেখিবলৈ পাব এনেধৰণে ডু ইউ হেভ এনি পেঞ্চন প্লেন আৰু ইঞ্চুৰেঞ্চ স্কীম যদি আছে য়েছ দিব যদি নাই তেনেহ'লে ন' দিব তাৰপিছত আছে ডু ইউ হেভ লোকেল এক্সেছ টু লেবাৰ ৰ' মেটেৰিয়েলছ এণ্ড পাৱাৰ অৰ্থাৎ আপোনাক প্ৰশ্ন কৰিছে আপুনি যিখন ঠাইত ব্যৱসায়টো কৰিব তাতে লেবাৰ ৰ' মেটেৰিয়েলছ আৰু পাৱাৰৰ সুবিধা আছেনে যদি আছে বা নাই যিয়েই আপোনাৰ অপশ্যনটোত আছে সেইটো আপুনি চিলেক্ট কৰি ল'ব ইয়াৰ পিছতে আপুনি প্ৰপাৰ্টিটোৰ ডিটেইল ফিল আপ কৰিব লাগিব আপুনি ৰিলেশ্যন টাইপ আপোনাৰ প্ৰপাৰ্টিটো আপোনাৰ ৰিলেশ্যন কি হয় অনাৰশ্বিপ তেখেতৰ কিমান অনাৰশ্বিপ আছে তাৰপিছত চলিউচন কি তাৰপিছত প্রপিটৰশ্বিপজনৰ নাম কি সকলো আপুনি ইয়াতে ডিটেইল ফিল আপ কৰি দিব এইখিনি ডিটেইল তেতিয়াহে ফিল আপ কৰিব যদিহে আপোনাৰ ব্যৱসায়টো আপুনি পাৰ্টনাৰশ্বিপত কৰিছে যদি পাৰ্টনাৰশ্বিপত কৰা নাই তেনেহ'লে ফিল আপ কৰিব নালাগে আপুনি জাষ্ট নেক্সটত ক্লিক কৰি দিব এতিয়া আপুনি প্ৰভাইড কৰিব লাগিব মেচিনাৰী আৰু ইকুইপমেণ্টৰ ডিটেইল প্ৰথমতে আপুনি চিলেক্ট কৰিব লাগিব এই ইণ্ডাষ্ট্ৰি আপোনাৰ ইণ্ডাষ্ট্ৰীটো কি তাৰপিছত আছে ছেক্টৰ কি চেক্টৰত আপুনি ব্যৱসায়টো কৰিব ইলেক্ট্ৰনিকছ যদি কৰে ইলেক্ট্ৰনিক যিয়ে চেক্টৰ আপুনি সেইটো চিলেক্ট কৰি ল'ব লাগিব তাৰপিছত আছে ছাব চেক্টৰ আপুনি হ'লছেলাৰ কৰিব নে ৰিটেইলাৰ কৰিব যদি ৰিটেইলাৰ কৰে ৰিটেইলাৰ কৰিব তাৰপিছত আছে আপোনাৰ এম এছ এম ই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপুনি যদি এম এছ এম ই ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তাৰ নাম্বাৰটো আপুনি বহুৱাই দিব যদি কৰা নাই তেনেহ'লে দিব নালাগে পিছত আছে প্ৰডাক্ট এণ্ড ছাৰ্ভিছ ডেছক্ৰিপশ্যন আপুনি কি বস্তু কিনা বেচা কৰিব তাৰ ডেছক্ৰিপশ্যন ইয়াতে লিখিব লাগিব তাৰপিছত আছে উদ্যম নাম্বাৰ ইয়াতে আপোনাৰ উদ্যম নাম্বাৰটো বহুৱাব লাগিব আপোনাৰ যদি উদ্যম নাম্বাৰ নাই আপুনি যদি উদ্যম নাম্বাৰ বনাব বিচাৰে তেনেহ'লে মোক আপোনালোকে কমেণ্ট কৰিব মই আপোনালোকক উদ্যম নম্বৰ কি ধৰণে বনাব লাগে তাৰো এটা ভিডিঅ' বনাই আপলোড কৰি দিম তাৰপিছত আপোনালোকে ইয়াতে দেখিছে যে বিজনেছ প্ৰিমাইছেছ আপোনাৰ ব্যৱসায় কৰা ঠাইখিনি যদি আপোনাৰ নিজৰ নামত আছে তেনেহ'লে অনেট দিব যদি নাই তেনেহ'লে ৰেণ্টেড বুলি দিব তাৰপিছত তলত আহি ডেছক্ৰিপশ্যন অফ এক্সিষ্টিং এক্টিভিটি অৰ্থাৎ আপুনি কি আগতে কি ব্যৱসায় কৰিছিলে এতিয়া ডেছক্ৰিপশ্যন অফ প্ৰ'প'জ এক্টিভিটি এতিয়া আপুনি আকৌ কি প্ৰডাক্ট আপুনি ইণ্ট্ৰডিউছ কৰিব বিচাৰিছে তাৰপিছত আছে এনি মাৰ্কেটিং এৰেঞ্জমেণ্ট অফ প্ৰডাক্ট মাৰ্কেটৰ এৰেঞ্জমেণ্ট কিবা নতুনকৈ আছে নেকি সেইখিনি আপোনালোকে ইয়াতে চিলেক্ট বহুৱাই দিব এই ষ্টেপখিনি কমপ্লিট হোৱাৰ পিছত আপুনি তললৈ আহিব তাতে আপুনি লোন ডিটেইল ফিল আপ কৰিব লাগিব প্ৰথমতে আছে প্ৰ'প'জ অফ লোন আপুনি লোনটো কিহৰ কাৰণে ল'ব বিচাৰিছে সেইটো আপুনি চিলেক্ট কৰি দিব ৱৰ্কিং কেপিটেলৰ কাৰণে ল'ব বিচাৰিছেনে এচেট একুইজেশ্যনৰ কাৰণে ল'ব বিচাৰিছে ইয়াতে আছে লোন এমাউণ্ট ৰেকুৱাৰ্ড এইটো আপোনালোকে আগতেই ফিল আপ কৰিছিলে তথাপিও যদি নতুনকৈ আপোনাক ফিল আপ কৰিব দিয়ে এইখিনি ফিল আপ কৰি দিয়ক তাৰপিছত আপুনি ফিল আপ কৰিব লাগিব প্ৰজেক্টেড চেলছ অৰ্থাৎ আপুনি কিমান টকালৈ নেক্সট বছৰ আপুনি চেলছ কৰিব বিচাৰিছে সেইটো আপুনি ইয়াতে বহুৱাই দিব তাৰপিছত তললৈকে আহিব তলত আপোনালোকে আহি দেখিবলৈ পাব মান্থলি চেলছ এণ্ড এক্সপেঞ্চেছ ডিটেইল আপুনি যদি আগৰ পৰা এটা ব্যৱসায় কৰি আছিল অৰ্থাৎ আপুনি যদি এজ এন একজিষ্টিং ব্যৱসায়ী তেনেহ'লেহে আপুনি এই ডিটেইলখিনি ফিল আপ কৰিব লাগিব আৰু আপুনি যদি নতুনকৈ ব্যৱসায় কৰিবৰ বাবে লোন ল'ব বিচাৰিছে তেনেহ'লে এইখিনি ফৰ্ম ফিল আপ কৰাৰ কোনো প্ৰয়োজন নাই আপুনি যদিহে এজন একজিষ্টিং ব্যৱসায়ী হয় তেনেহ'লেহে মান্থলি এভাৰেজ চেলছ মান্থলি কষ্ট অফ ৰ মেটেৰিয়েল ষ্টক মান্থলি কষ্ট অফ ৱেজেছ বা চেলাৰী এইবিলাক আপুনি ফিল আপ কৰিব যদি আপুনি নতুন ব্যৱসায়ী হয় তেনেহ'লে এইবিলাক আপুনি ফিল আপ কৰিব নালাগে আপোনালোকে ডাইৰেক্ট তললৈ আহি যাব তলত দিয়া আছে ৰেজিষ্টাৰ্ড আণ্ডাৰ দ্য ছপছ এণ্ড এষ্টাব্লিছমেণ্ট এক্ট নাইণ্টিন ফিফটি থ্ৰী ফৰ্ম মিউনিচিপেলিটি আৰু গ্ৰাম পঞ্চায়তৰ ইয়াৰ আন্দাৰত যদি আপুনি ৰেজিষ্টাৰ কৰি থৈ দিছিলে তেনেহ'লে ইয়েছ দিব যদি কৰা নাই তেনেহ'লে ন' দিব তাৰপিছত তলত আছে ডু ইউ হেভ এনি ড্ৰাগ লাইচেন্স যদি আপোনাৰ লাইচেন্স আছে ইয়েছত দিব যদি নাই তেনেহ'লে ন' দিব এইখিনি কমপ্লিট হোৱাৰ পিছত আপুনি প্ৰচিড কৰি দিব প্ৰচিড কৰাৰ পিছত আপুনি ডু ইউ হেভ এনি এক্সিষ্টিং লোনছ আপুনি আগতে যদি লোন লৈ থৈ দিছিলে তেনেহ'লে তাৰ ডিটেইলটো আপুনি ইয়াতে প্ৰভাইড কৰিব লাগিব যদি আপুনি লোন লোৱা নাই তেনেহ'লে কোনো প্ৰভাইড কৰিব নালাগে আপুনি ডাইৰেক্ট প্রচিড কৰি দিব ইয়াৰ পিছত আপুনি যি ডকুমেণ্টছ মেনচন কৰিছিলে সেই আটাইবোৰ ডকুমেণ্টছ ইয়াতে আপুনি আপলোড কৰিব লাগিব যেনে উদ্যম চাৰ্টিফিকেট যদি আপুনি মেনচন কৰিছে তেনেহ'লে উদ্যম চাৰ্টিফিকেটখন আপ আপলোড কৰিব লাগিব তাৰপিছত আপলোড কৰিব লাগিব কাষ্ট চাৰ্টিফিকেট তাৰপিছত আছে ষ্টেটৰী ডকুমেণ্টছ আপোনাৰ ভোটাৰ কাৰ্ড নতুবা পেন কাৰ্ড নতুবা আপোনাৰ আধাৰ কাৰ্ড ইয়াতে আপুনি আপলোড কৰিব ইয়াৰ উপৰিও যদি আপোনাৰ এক্সট্ৰা কিবা ডকুমেণ্টছ আছে তেন্তে এট নিউ ডকুমেণ্টত গৈ আপুনি ক্লিক কৰি সেই ডকুমেণ্টছখন আপুনি ইয়াতে আপলোড কৰি দিব আৰু প্ৰচিড কৰি দিব এতিয়া আপুনি স্ক্ৰীণত দেখিবলৈ পাব কি বেংকে আপোনাক কিমান লোন এপ্ৰুভ কৰিব ইয়াৰ ভিতৰত আপুনি যিকোনো এটা বেংকৰ পৰা লোনটো চিলেক্ট কৰি ছাবিট কৰি দিব এতিয়া আপোনাৰ নিয়াৰ বাই বেংকৰ লোকেশ্যনবিলাক দেখুৱাব আপুনি যোনটো বেংকৰ পৰা সুবিধা হয় সেই বেংকটো চিলেক্ট কৰি তাৰ ওচৰৰ বেংকটোৰ পৰা আপুনি লোনটো ল'ব পাৰিব এয়া এনেকৈ আপোনাৰ মেছেজ আহি যাব ইয়াতে আপোনাক দেখুৱাব ব্ৰাঞ্চ ডিটেইল আপোনাৰ ব্ৰাঞ্চ ক'ড সকলো ডিটেইল আপোনাক দেখুৱাব তাতে আপুনি ডাউনলোড কৰি ল'ব পাৰিব তাৰপিছত এই ডকুমেণ্টছখিনি আপুনি বেংকত ছাবমিট কৰিব লাগিব আৰু আপোনাৰ যদি সময়ৰ অভাৱ আৰু আপুনি বেংকত যাব নিবিচাৰে তেনেহ'লে এই ডকুমেণ্টছখিনি আপুনি আপলোড ডকুমেণ্টছত গৈ ডাইৰেক্ট ইয়াৰ পৰাই আপুনি আপলোড কৰি দিব পাৰিব নতুবা আপুনি যদি বিচাৰে মই ইয়াতে আপলোড নকৰি বেংকত ডাইৰেক্ট গৈ হেণ্ড টু হেণ্ড দিম তেনেহ'লে আপুনি ডকুমেণ্টছখিনি লৈ আপুনি বেংকত গৈও জমা দিব পাৰিব নতুবা আপুনি ইয়াৰ পৰা ডাইৰেক্ট যদি কৰে এনেধৰণে আপুনি ছাবমিট কৰি দিব তেতিয়া আপোনাৰ মোবাইল বা কম্পিউটাৰ স্ক্ৰীণত এনেধৰণে মুদ্ৰা লোনৰ পৰা কনফাৰ্মেশ্যনৰ মেছেজ আহি যাব তাতে আপুনি লোনৰ চামাৰিটো দেখিবলৈ পাব তাৰপিছত আপোনাৰ এপ্লিকেশ্যন ষ্টেপ বাই ষ্টেপ ইম্প্ৰুভ হৈ থাকিব আপুনি এপ্লিকেশ্যনখন আপুনি ট্ৰেক কৰি থাকিব পাৰিব আপোনাৰ এপ্লিকেশ্যনখন কিমান দূৰ আগবাঢ়িছে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে পৰৱৰ্তী অন্য এটা ভিডিঅ'ত আপোনাক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ